ৰবা কোৱাৰ পে আহিলা চত বত কৰি আহান কাজিয়া লাগি আলু ৰবা তাৰ লগত নো কাজিয়া লাগলে হা আহচোন বহ এতিয়া উঠবার লগ ঘৈণীয়েকৰ লগত কাজিয়া কৰি আলু হা কিয়া এই পুৱা কেনো কাজিয়া কৰলে এ হেন্দে তোমাৰ কথা বয়াকে কৈ আহিছিলে তোমাৰ বোলে মুখখন বৰ চোকা কেটাংকে উঠোৱা তোমাৰ লগত বোলে কাও বোলে কাজিয়া কৰি পাত্তা নাপাব তোমাৰ বোলে বৰ বোলে টেংটেঙীয়া মাত অ শিকলে কৈ আছে নে হান্দে নহয়নো কি এ ৰাতিপুৱাতে তোমাক মই মিছা কথা কবা লগা কি আছে এ এনাও কুকুৰ গিলা পিছত ভুকি থাকে দিয়া এ হেন্দৰ কথা বাদ দিয়া এ বহুত কাজিয়া কৰি আলু হা গলটো গোটা হিৰি ধৰিছে অলপ চাই খুৱাবা নেকি অ তুমি তাৰমানে সেই তেতিয়াৰ পৰা সেইকাৰণে হিতেল মাৰি আছিলা নেকি মোক আজিতো চাহ খাবা নৰবা আজি গধূলি চাহপাত বেপাৰী আহিব চাহপাত থাকিলে চাহে খাবা পাৰিলা হয় ৰবা চেনিও কম আছে কিন্তু গধূলি আহি বেপাৰী আহিব ৰাতিপুৱা গা ধুই আহিলো মিছা কথা কৈ পেলাই এক কাপ চাহ খাম বুলি এই ঘৰত চেনি চাহপাতে নাথাকে অ মই যাওঁ দিয়া মানুহ কোৱা কথা গিলা মিছা নহয় দিয়া তুমি দুখ চাহ মানুহ নলা হেঁতাকে যা দুখ খাই আহো দিয়া